এইখিনিতে আমাৰ অসমবাহীৰ বাবে লৈ আনিছোঁ এটা সোণালী সুযোগ, কিয়নো আমাৰ এইখিনিতে আমাৰ অসমত এখন ট্ৰেডিং এপ চলি আছে YBY, আৰু এই YBY-ত কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব, মানে একাউণ্ট কেনেকৈ খুলিব বহুতে নাজানে, বহুতে জানিব ইচ্ছুক, আৰু এই এপছত আপোনালোকে টকা ইনভেষ্ট কৰি আপোনালোকে টকা ইনকাম কৰিব পাৰে। এতিয়া আমি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম যে আপোনালোকে এই YBY এপছত কেনেকৈ আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰিব, মানে একাউণ্টখন খুলিব, আৰু এই এপছখন আপোনালোকে ক'ৰ পৰা ডাউনলোড কৰিব। আপোনালোকে এই এপছখন আপোনাৰ প্লে' ষ্ট'ৰত নাপাব, আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, তাৰ পৰা আপোনালোকে চাই এপছখন ডাউনলোড কৰি ল'ব। প্ৰথমে আপোনালোকে যেতিয়া অ'পেন কৰিব, অ'পেন কৰোঁতে এনেকুৱা আহিব, মই ডাউনলোড কৰি ৰাখিছোঁ, আপোনালোকে ডাউনলোড কৰিব। তাৰপিছত আপোনাৰ মোবাইল নম্বৰ আৰু পাছৱৰ্ড খুজিব। এতিয়া আপোনাৰ মোবাইল নম্বৰ আৰু পাছৱৰ্ড বনোৱা নাই, ক্ৰিয়েট কৰিব লাগিব, তাৰ বাবে আপোনালোকে চাইন ইন অপশ্যন আছে, এই চাইন ইন অপশ্যনটোত ক্লিক কৰোঁ। ক্লিক কৰাৰ লগে লগে আপোনাৰ প্ৰথমে আপোনাৰ নামটো দি দিব, আপোনাৰ ইমেইল আইডিটো দি দিব, তাৰপিছত আপোনাৰ পাছৱৰ্ডটো দিব। এইখিনি দিয়াৰ পিছত আপোনালোকে ইয়াত আপোনাৰ কণ্টিনিউ অপশ্যনটো আহিব, এই কণ্টিনিউ অপশ্যনটোত ক্লিক কৰোঁ। ক্লিক কৰাৰ লগে লগে নেক্সট ষ্টেপ আহি যাব, আপোনালোকে ইয়াত থ্ৰী ষ্টেপ চাব পাৰে। তাৰপিছত আপোনাৰ মোবাইল নম্বৰ দি দিব এটা, মোবাইল নম্বৰটো দিয়াৰ পিছত আপোনাৰ ইয়াৰ ৰেফাৰ কোড খুজি আছেনে, এই ৰেফাৰ কোডটো আপোনালোকে ইয়াত যে চাব যে ৰেফাৰ কোডটো, এই ৰেফাৰ কোডটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত আপোনালোকে ইয়াত চাব যে কণ্টিনিউ, এই কণ্টিনিউ অপশ্যনটোত জাষ্ট ক্লিক কৰোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে উই হেভ চেণ্ট এন OTP ইয়ৰ মোবাইল নম্বৰ, কনফাৰ্ম অপশ্যন ক্লিক কৰি দিব, আপোনাৰ OTPটো আহি যাব। তাৰপিছত OTPটো আপোনালোকে ইয়াত বহাই দিব, OTP আছে যে এই বক্সত OTPটো বহাই জাষ্ট আপোনালোকে ইয়াত যে আছে ছাবমিট বুলি, এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এইদৰে আহি যাব একাউণ্ট ক্ৰিয়েট ছাকচেছফুলি, আপোনাৰ একাউণ্টটো হৈ গ'ল, কনফাৰ্ম অপশ্যনটোত ক্লিক কৰি দিব। এতিয়া আপোনাৰ আপোনাৰ ইয়াত চাব পৰা মোবাইল নম্বৰ আৰু পাছৱৰ্ডটো খুজি আছে। এতিয়া যোনটো মোবাইল নম্বৰ দিছে সেই মোবাইল নম্বৰটো ইয়াত পাছৱৰ্ড ইয়াত বহাই চাইন ইন অপশ্যনটোত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো হৈ গ'ল। এতিয়া আপুনি ইয়াৰ পৰা এইখিনি ক্লজ কৰি দিব, এইটো ক্লজ কৰি দিব। ক্লজ কৰাৰ আগত আপোনালোকৰ এটা সৰু কথা কৈ আছে, যিসকলে আগত কৰিছে তেওঁলোকে আজি দুবাৰ ট্ৰেডিং কৰিব পাৰিব, এবাৰ দিনৰ এটাৰ পৰা চাৰিটালৈকে আৰু ৰাতি সন্ধিয়া 5টাৰ পৰা 12 বজালৈকে কৰিব পাৰিব। আপোনালোকে চাব পাৰে, যিহেতু আমাৰ এইটো বিষয় নাছিলে কেনেকৈ একাউণ্টটো ক্ৰিয়েট কৰিম, তাৰ বাবে আমি এইটো ক্লজ কৰি দিম, মানে এনে জনাই দিলোঁ আৰু। এতিয়া আপোনালোকে টকাটো ডিপ'জিট কৰিব লাগে, আপুনি ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপুনি ইয়াত যে আছে ডিপ'জিট, আপুনি এই অপশ্যনটোত ক্লিক কৰিব। ইয়াৰ অপশ্যনটোত ক্লিক কৰিলে এতিয়া আপুনি 6,000 না 10,000, 15,000, 20,000 যেনেকুৱা ইনভেষ্ট কৰিব মন সেইটো ছিলেক্ট কৰি আপোনালোকে জাষ্ট কণ্টিনিউ কৰি দিব। কণ্টিনিউ কৰাৰ পিছত আপোনাৰ পে'টিএম থাকে যি থাকে তাত যাব, তাৰপৰা আপোনালোকে মই টকাটো পে' কৰি দিলে হৈ যাব। আপোনালোকে অতি সহজে এনেকুৱা একাউণ্টটো ক্ৰিয়েট কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে যদি এইটো পাৰ্ট ওৱান হয় YBY-ৰ, আপোনালোকে যদি আৰু ভিডিঅ'লৈকে নিশ্চয় কমেণ্ট কৰি জনাব, মই কেনেকৈ খেলে কি কৰে সকলো ইনফৰ্মেশ্যন আমি আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমত জনাই দিম। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানে, পুনৰ এটা লগ পাম নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।